বিৰতি পাছত উভতি আহিছো। ৰহঢলা পথাৰত ৰবাব টেঙাৰ জুতি ললে মুখ্যমন্ত্ৰীয়ে। ভোট ভোট জলকীয়া আৰু ধনিয়াৰ সৈতে ৰবাব টেঙাৰ জুতি ললে। ৰবাব টেঙাৰ জুতি লৈ দুপৰীয়া আহাৰো গ্ৰহণ কৰিলে। দুপৰীয়া আহাৰ গ্ৰহণত মুখ্যমন্ত্ৰীক সংগ দিলে খুমটাইৰ বিধায়ক মৃণাল শইকীয়া, মন্ত্ৰী অতুল বৰা, অজন্তা নেওগ, কেশৱ মহন্ত, বিমল বৰা, নন্দিতা গাৰ্লুছাৰ লগতে বহু সংখ্যক মন্ত্ৰী বিধায়কে। দুপৰীয়া আহাৰ গ্ৰহণৰ পাছত মুখ্যমন্ত্ৰীয়ে চেলফি উঠিবলৈ হেতা ওপৰা লগালে অসংখ্য লোকে। সেই সময়ছোৱাৰ কিছু ভিজুৱেলছ আমি এই মুহূৰ্তত দেখুৱাই গৈছো। মুখ্যমন্ত্ৰীগৰাকীৰ বাবে ৰবাব টেঙা আগৰে পৰা সাজু হৈ আছিল, পুৱাৰ ভাগৰে পৰা ৰবাব টেঙা গুচোৱা হৈছিল। তাৰোপৰি ৰবাব টেঙা খোৱাৰ অন্তত যিহেতু খাদ্যৰো তাত ব্যৱস্থা কৰি থকা হৈছিল, মূলা দি বৰালি, বৰালি ফ্ৰাই বা বৰালি চুঙাত দিয়া, এনেধৰণে বৰালি মাছৰে তেওঁক এসাঁজ খোৱাবৰ বাবে ৰহঢলা পথাৰত এইসকল ৰাইজে তাত পুৱাৰ ভাগৰ পৰা সমবেত হৈছিল, প্ৰস্তুতি সম্পূৰ্ণ কৰি তুলিছিল। যথেষ্ট উৎসুক আছিল মুখ্যমন্ত্ৰীগৰাকীক সাক্ষাৎ পাবৰ বাবে। তাৰে কিছু সংখ্যক দৃশ্যাংশ আমি এই মুহূৰ্তত দেখুৱাইছোঁ। ৰহঢলা পথাৰত বহি লৈ ৰবাব টেঙাৰ জুতি লৈছে মুখ্যমন্ত্ৰীগৰাকীয়ে। আৰু এই সময়ত পথাৰত বহি ৰবাব টেঙাৰ জুতি লোৱাৰ আনন্দই বেলেগ। গতিকে তাৰো এক মুখ্যমন্ত্ৰীগৰাকীয়ে সোৱাদ লৈছে এয়া। আৰু দেখিবলৈ পোৱা গৈছে যে কলপাতত ৰবাব টেঙা লৈ ভোট জলকীয়া আৰু ধনিয়াৰে মহিলাসকলে, তাত থকা যিসকল মহিলা আছে বা যিসকল মন্ত্ৰী বিধায়ক আছে, অন্যান্য যিসকল লোক আছে, সকলোৱে ৰবাব টেঙা খাইছে। তাৰোপৰি তেওঁলোকে সমানে সমানে এয়া এসাঁজ ভাত, যিহেতু এসাঁজ আহাৰ তেওঁলোকে যোগান তাত ব্যৱস্থা কৰিছিল, সেয়া মুখ্যমন্ত্ৰীগৰাকীক আপ্যায়ন কৰিছিল। শিৱসাগৰত সঘনাই অনলাইন